নমস্কার বন্ধুসকল, অমিত খান প্ৰাইভেট ফাইভত আপোনাক স্বাগতম জনাইছোঁ। তো বন্ধুসকল, মই আজি এনেকুৱা এটা ৱেবছাইট বা এনেকুৱা এটা পৰ্টেলৰ নাম ক'ম য'ত আপুনি বস্তু কিনিব পাৰিব আৰু আপোনাৰ বস্তু পুৰণি বস্তু বা নতুন বস্তু আপুনি বেচিব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টো ভালকৈ বুজিব জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক। তো বলক দেৰি নকৰে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা, আপুনি মোৰ চেনেলটো নতুন তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগে লগে বেল আইকনটো প্ৰেছ কৰিব, কিয়নো এনেকুৱা নতুন নতুন আপডেটসমূহ পাই থাকিব। তো বলক দেৰি নকৰে ভিডিঅ'টো আৰম্ভ কৰোঁ। তো পোনপ্ৰথমে মোৰ মোবাইল স্ক্ৰীণলৈ বলক। তো আপোনাৰ মোবাইল মোৰ মোবাইল স্ক্ৰীণত চাওক, ফেচবুকটো অ'পেন কৰি ল'ব। ফেচবুকটো অ'পেন কৰাৰ পিছত আপোনাৰ চাই ৰাইট চাইডত থ্ৰী লাইনৰ লাইন আছে, তো তাত ক্লিক কৰিব। তাৰপিছত চাইছে মাৰ্কেট প্লেচ, আপুনি তাত ক্লিক কৰিব। তাৰপিছত চাওক বন্ধুসকল, ইয়াৰ পৰা যিকোনো বস্তু আপুনি কিনিব পাৰিব আৰু বেচিবও পাৰিব। এইটো হৈছে ফেচবুক মাৰ্কেট প্লেচ। তাৰপিছত আপুনি চাওক, আপুনি বেচিব হ'লে আপোনাৰ এই চাইডত ক্লিক কৰিব। তাৰপিছত আপোনাৰ ক্ৰিয়েট নিউ লিষ্টিং, তো আপুনি তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপুনি আইটেম ক্লিক কৰিব। তো আপোনাৰ যোনটো বস্তু বেচিব তাৰ পিকচাৰ দিব আৰু টাইটেল, প্ৰাইচ, কেটেগৰী, লোকেশ্যন, ডিছক্ৰিপশ্যন, চক প্ৰডাক্ট, টেক, প্ৰাইচ, গোটেই ডিটেইলছ দি দিব। সেইমানে আছিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল ধন্যবাদ, জয় অসম।